আক্রাসুর 12 ঘণ্টিয়া অসম বন্ধৰ প্ৰভাৱ পৰিল অসমৰ বিভিন্ন ঠাইৰ লগতে কলিয়াবৰতো ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীসকলে চূড়ান্ত এনআরসির পৰা নাম বাদ পৰা খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ নাম অন্তৰ্ভুক্ত নোহোৱা জনজাতিকৰণ কৰা আদি বিভিন্ন দাবীত শুকুৰবাৰে আক্রাসুৱে আহ্বান জনোৱা 12 ঘণ্টীয়া অসম বন্ধৰ ফলত কলিয়াপৰাৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ হৈ পৰে ইয়াৰ উপৰি প্ৰতিবাদকাৰীয়ে এনআরসিত তেওঁলোকৰ নাম নাহিলে পৰৱৰ্তী সময়ত জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব বুলিও সাংবাদিকৰ আগত প্ৰকাশ কৰে গুজৰাটবংশী ছাত্ৰ সন্থাৰ তৰফৰ পৰা আজি বন্ধৰ আহ্বায়ক কৰাৰ কাৰণটো হ'ল যে গুজৰাটবংশী অসমৰ ভূমিপুত্ৰ গুজৰাটবংশী অসমৰ খিলঞ্জীয়া মানুহ আৰু তেওঁ উপযুক্ত ডকুমেণ্ট থকা অৱস্থাতো গুজৰাটবংশী জাতি জনগোষ্ঠীৰ এনআরসিৰ নাম অন্তৰ্ভুক্ত হোৱা নাই গতিকে আমি এইখন চৰকাৰক নিউজৰ দ্বাৰা নিউজৰ জৰিয়তে আমি সকীয়াই দিছোঁ যে কুচাৰবংশী জাতি জনগোষ্ঠীক অতি সোনকালে বিনা স্বত্বে আমাৰ কুচাৰবংশী জাতি জনগোষ্ঠী এনআরসি নাম অন্তৰ্ভুক্ত কৰি দিয়ক যদি আগন্ত দিনত যদি কুচাৰবংশী জাতি জনগোষ্ঠী যদি এনআরসি যদি নাম অন্তৰ্ভুক্ত যদি নকৰে তেনেহ'লে আমি জংগী আন্দোলন কৰিবৰ কাৰণে বাধ্য হ'ম কলিয়াবৰৰ পৰা ৰিদীপ শৰ্মাৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও